আকৌ অতুল বৰা। হয়, দিশপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাৰ কথা কি কৈছো। ৰসিক কথা আৰু ব্যতিক্ৰমী কাম কাজেৰে প্ৰায়ে চৰ্চাত থাকে দিশপুৰ সমষ্টিৰ বিধায়কগৰাকী। এইবাৰ বিধায়কগৰাকীয়ে নিজৰে ফটো এলবাম মুকলি কৰি দাবী কৰিলে আগন্তুক বিধানসভা নিৰ্বাচনত দিশপুৰ সমষ্টিত তেওঁই পাব দলীয় টিকট। ৰাজনীতিৰ পৰা সন্যাস লোৱাৰ কথা তেওঁ ভবা নাই, কাৰণ এতিয়াও তেওঁ নিৰন্তৰভাৱে কাম কৰি আছে আৰু চলিব পৰা অৱস্থাত আছে। তেওঁ ৰাজনীতি এৰাৰ পিছত সেই স্থান দখল কৰিব তেওঁৰ পুত্ৰই। এতিয়া ইলেকশ্যন খেলিব কি? এতিয়া ইলেকশ্যন মই যেতিয়া ৰিটায়াৰ হ'ম, মইতো ৰিটায়াৰ জিন্দগী নহওঁ, গতিকে তাৰ চান্স এতিয়া তাক তথাপি কিবা এটা কৰিব লাগিব। পলিটিক্স কৰিবলৈ তাৰ ইচ্ছা বৰ বেছি। আনহাতে ন বিজেপি পুৰণি বিজেপি বুলি কোনো কথা নাই, দলত তেওঁক লাগে গুৰুত্ব। বুধবাৰে বিধায়কগৰাকীয়ে নিজৰে ফটো এলবাম মুকলি কৰি এইদৰে মন্তব্য কৰিলে। মইতো এলাগী নিজে নহওঁ, বেলেগ কোনো এলাগী হয় যদি হ'ব মোৰ কি আহে যায়। মইতো এলাগী নহওঁ, মই য'তেই নাথাকো মই জিন্দা আছোঁ, জিন্দা থাকিম। চাই লওঁ এবাৰ মুখনি তোমাৰ এলবামখনত সন্নিৱিষ্ট হৈছে বিধায়কগৰাকীৰ কৰ্মৰাজীৰ বিভিন্ন ফটো। বিধায়কজনে নিজ হাতেৰেই উন্মোচন কৰে 304 পৃষ্ঠাৰ পুথি আকাৰৰ এলবামখনি। ইফালে আপ অসমৰ প্ৰায় 200 জনীয়া দল এতিয়া বিজেপিত যোগদান কৰিব বুলি ক'লে বিধায়কগৰাকীয়ে। দলটোৰ ভিতৰত আছে আপৰ গুৱাহাটীৰ একমাত্ৰ পাৰিষদ মাছুমা বেগমৰ স্বামীও। নতুন বিজেপি আহিছে, আহক, আজিওতো আহিব মোৰ তালৈ কিছুমান আপৰ, প্ৰায় 200-250, মানে সিহঁতে কৈছে যদিও 300, মইতো ভাবিছোঁ 200 নিশ্চয় আহিব আপৰ। কিন্তু মই কৈছোঁ মাছুমা বেগম আহিব নেকি, কৈছে নাহে, তেওঁৰ হাজবেণ্ড আহিব। এইখিনি কথা মোক তেওঁলোকে কৈছে, হাজবেণ্ড অহা মানে ঘৈণীয়েক অহা, কাইলৈ কাইলৈ ঘৈণীয়েক আহিব। দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।